সদ্যঘোষিত অসম উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত ডিমৌ জুনিয়র কলেজের বিজ্ঞান আর কলা শাখা দুইটা পরীক্ষাত অবতীর্ণ ছাত্র ছাত্রীসকলে অতি সুন্দর ফলাফল লাভ করেছে আর শিবসাগর জেলাখনলে সুনাম কহিয়াই আনিছে। মই দেখাইছো এই জুনিয়র কলেজখন বর্তমান আনন্দমুখর পরিবেশে বিরাজ করেছে। ইয়াত কলা শাখাত 169গৰাকী এই পরীক্ষাত অবতীর্ণ হয়েছিল আর আটাইকেগৰাকীয়ে উত্তীর্ণ হয়েছে। সেইদরে বিজ্ঞান শাখাতও উত্তীর্ণ হার 100%, আর কলা শাখাত 110গৰাকীয়ে প্রথম বিভাগ লাভ করে উত্তীর্ণ হবল সক্ষম হয়েছে। আর অতিকে ভাল লগা খবর যে জ্যোতিময় দত্ত নামৰ কলা শাখার যেগী পরীক্ষার্থী আসে কলা শাখাত জ্যোতিময় দত্তয়ে 93.80% নম্বর লাভ করে সুখ্যাতিয়ে উত্তীর্ণ হয়েছে। আটাইকটা বিষয়তে লাভ করেছে লেটার নম্বর। মই 93.80% লাভেরে কলা শাখাত উত্তীর্ণ হওয়া জ্যোতিময় দত্তক পোনপ্রথমে মই অভিনন্দন জানাইছো। কি কবা এই মুহূর্তে কেনে অনুভব হয়েছে? ধন্যবাদ, ভাল লাগিছে। ছাৰ বাইদেউ সকলে ভাল সহায় কৰিছিলে পঢ়া শুনা কৰাত ভালদৰে। সকলোৱে ভাবিছিলে এটা ভাল ফলাফল, ভাল লাগিছে। এতিয়া কি ধৰণে পঢ়া শুনা কৰিছিলে এই ফলাফল? মই দৈনিক পঢ়া শুনা কৰিছিলোঁ ঘৰত, যেতিয়াই সময় পাওঁ তেতিয়াই পঢ়িছিলোঁ। এনেকৈ বা নোৱাৰাটো ছাৰ বাইদেউহঁতৰ লগত কনচাল্ট কৰিছিলোঁ তেনেকৈ। ইয়াৰ পিছত কি হোৱাৰ আশা আছে, কি পঢ়িবা? ইয়াৰ পিছত মই বিএ পঢ়িম, এতিয়া চিইউটিৰ কাৰণে এক্সাম দিম, তাৰপৰা ইউনিভাৰ্চিটি কোনখন ইউনিভাৰ্চিটিত পাওঁ। তুমি মেট্ৰিকতো স্থান লাভ কৰিছিলা, অষ্টম স্থান? অঁ, মই নৱম স্থান পাইছিলোঁ। আৰু এইবাৰ কিন্তু উচ্চতৰ মাধ্যমিকত স্থান শীৰ্ষ স্থানটো বিলুপ্তি কৰিছে, এই সন্দৰ্ভত কি ক'বা? স্থান ৰেংকিং নাই এবাৰ। মই এই সন্দৰ্ভত বিশেষ একো নকওঁ, কাউন্সিলে যিটো ভাল দেখিছে তাকে কৰিছে আৰু। সেইটোতে সন্তুষ্ট হয়। মই কেইবাগৰাকীও ইয়াত ছাত্ৰ ছাত্ৰী আছে যিসকলে অতি সুখ্যাতে উত্তীৰ্ণ হৈছে। মই পোনপ্ৰথম ইয়াত বিদ্যালয়খনৰ এই শিক্ষানুষ্ঠানখনৰ অধ্যক্ষ আছে, তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ ফলাফল। আমাৰ পূৰ্বৰ অভিলেখ এইবাৰ ভংগ হৈছে, বহুত ভাল ফলাফল ছাত্ৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰিলে। কলা শাখাটো 100%, বিজ্ঞান শাখাটো 100% ফলাফল ছাত্ৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰিলে আমি খুবেই সুখী। গতিকে আগন্তুক দিনতো আমাৰ ছাত্ৰ ছাত্ৰীসকলে এনেধৰণৰ ফলাফল, ইয়াতকৈ ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব বুলি আমি আশাবাদী। আপোনালোকৰ বিদ্যালয় জ্যোতিময় দত্তে 93.80% লাভ কৰিছে, হয়তো তেওঁ ৰেংকিং থকা হ'লে হয়তো স্থান পালেহেঁতেন। পালেহেঁতেন, ৰেংকিঙৰ ব্যৱস্থাটো যদি এইবাৰ ভাল থাকিলেহেঁতেন নিশ্চয় এওঁ ৰেংক পালেহেঁতেন। হয়, এই ব্যৱস্থা উঠাই দিয়াত কিবা অসন্তোষ আছে নেকি নে ভালেই দেখিছে? ছাত্ৰ ছাত্ৰীসকলে উৎসাহিত হ'লহেঁতেন, অসম এলেকাত যদি তেওঁলোকে নিজৰ নাম উজ্বলাবলৈ পালেহেঁতেন, অসমবাসীয়ে দেখিলেহেঁতেন, তেওঁলোক উৎসাহিত হ'লহেঁতেন, এইটো থকা হ'লে ভাল আছিলে বুলি ভাবিছোঁ। কলা শাখাত এতিয়া আপোনালোকৰ এইবাৰ কিমানে লাভ কৰিছে? 110গৰাকী প্ৰথম বিভাগ পাইছে, 110গৰাকী ছাত্ৰ ছাত্ৰী, 169গৰাকীয়ে উত্তীৰ্ণ হৈছিলে, আৰু বিজ্ঞান শাখাত 44গৰাকী অৱতীৰ্ণ হৈ 31গৰাকীয়ে প্ৰথম বিভাগ পাইছে, বাকীসকলে দ্বিতীয় বিভাগ তৃতীয় বিভাগ। ভাল ফলাফল, ইয়াৰ কাৰণ কি? শিক্ষকসকলৰ সহযোগিতা, শিক্ষকসকলে নিজৰ কৰ্তব্য দায়িত্ব সময় সাপেক্ষে তেওঁলোকে সঠিকভাৱে পালন কৰে, অভিভাৱকসকলেও যোগাত্মকভাৱে আমাৰ এই যিটো মিছন, আমি এটা মিছন তৈয়াৰ কৰি কাম কৰোঁ, এই মিছনৰ প্ৰতি অভিভাৱকসকলে পূৰ্ণ সহযোগিতা আগবঢ়ায়, আৰু ছাত্ৰ ছাত্ৰীসকলকো আমি সেইদৰে আমাৰ মিছনৰ সৈতে অংশীদাৰ কৰিবলৈ সক্ষম হওঁ। হয়, আৰু এগৰাকী আছে, তুমি কোনটো শাখাত কি কি বিজ্ঞান শাখাৰ ছাত্ৰ? কোন বিভাগত? মই ষ্টাৰসহ 300 লেটাৰ পাইছোঁ। পঢ়া শুনা মানে মই প্ৰায় ৰাতিয়ে পঢ়া শুনা কৰিছিলোঁ, প্ৰায় 10টামান বজাৰ পৰা। তোমাৰ নাম? মোৰ নামটো শ্ৰী আকাশদ্বীপ দাস। তোমাৰ নাম? ভাস্কৰ জ্যোতি কলিতা। তুমি কোন শাখাত উত্তীৰ্ণ হৈছা? মই কলা শাখাত। কলা শাখাত কিমান নম্বৰ? মোৰ 90.6%। যথেষ্ট ভাল ফলাফল কৰিছা, কি ধৰণে সম্ভৱ হৈছে? প্ৰথম ছাৰ বাইদেউসকলৰ উৎসাহ বা সহায় সহযোগিতা, আৰু ঘৰৰ ওচৰৰ মানুহ মা দেউতাৰ সহযোগিতাৰ কাৰণে এইটো ফলাফল সম্ভৱ হৈছে। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী বিশ্বজিৎ কোঁৱৰ।
মই কলা শাখাৰ ছাত্ৰ হয়। মই 88.2% পৰা উত্তীৰ্ণ হৈছোঁ, লৈ উত্তীৰ্ণ হৈছোঁ। হয়, আৰু কি ধৰণে পঢ়া শুনা কৰিছিলোঁ? হয়, মই পঢ়া শুনা কৰিছিলোঁ, বিশেষকৈ ৰেগুলাৰ পঢ়িছিলোঁ আৰু লগতে সকলো বিষয় খৰচামাৰি পঢ়িবলৈ যত্ন কৰিছিলোঁ আৰু যিসমূহ ডাউট আছিলে সকলোবোৰ ছাৰ বাইদেউসকলক সুধিছিলোঁ আৰু ছাৰ বাইদেউসকলে সকলো কথা মন খুলি আমাক কৈছিলে, সকলো কথা, সকলো ডাউট কৈছিলে, ক্লিয়াৰ কৰিছিলে। সেই গতিকে এইটো ফলাফল পাবলৈ সক্ষম হৈছোঁ। সেই গতিকে সকলো ছাৰ বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, মই ভৱিষ্যতে বৰ্তমান ভাবি আছোঁ যে কটন বিশ্ববিদ্যালয়ৰ পৰা মই অসমীয়া বিভাগত স্নাতক কৰিম। হয়, যথেষ্ট ভাল লগা খবৰ অসমীয়াত তুমি। হয় হয়, এইটো কি হয়, আমাৰ যি অসমীয়া বিভাগত বা অসমীয়া লেংগুৱেজত কৰা খুব কম থাকে, সেই গতিকে মই অসমীয়া ভাষা সাহিত্যৰ প্ৰতি অলপ ৰাপ আছে, সেয়েহে অসমীয়া ভাষাত মই কৰিম বুলি ভাবিছোঁ। হয়, আৰু এটা কথা জানিব বিচাৰিম, এইবাৰ স্থানপ্ৰাপ্ত যিটো ৰেংকিং ব্যৱস্থা আছিলে, এই স্থানৰ সংখ্যাটো এবাৰ বিলোপ সাধন কৰিছে, নতুন ব্যৱস্থা আহিছে, কি ক'বা? এনেকুৱা সকলো দিশৰে আপোনাৰ ঋণাত্মক আৰু যোগাত্মক থাকে। এতিয়া যি কাউন্সিলিং কৰা হৈছে সেয়া নিশ্চয় ভালৰ বাবেই কৰা হৈছে বুলি আমি মানি লৈছোঁ আৰু সেয়াই বিশেষকৈ কৈছোঁ। আৰু দিয়া হ'লে ভাল লাগিলেহেঁতেন, আমাৰে সতীৰ্থ এজনে স্থান পাবলৈ সক্ষম হ'লহেঁতেন, আমাৰে নাম হ'লহেঁতেন, সেইটোৱে ভাল লাগিছিলে। কিন্তু যিহেতু কাউন্সিলে এবাৰ বিলুপ্তি কৰিছে, আমি ক'বনো কি পাৰিম, সেইটোৱে আৰু। হয়, এই ধৰণে তেওঁলোকে নিজৰ নিজৰ মতামত ব্যক্ত কৰিছে, কিন্তু এয়া যিয়েই নহওক বৰ্তমান যি ফলাফল লাভ কৰিছে তাক লৈ যথেষ্ট আনন্দিত আৰু উৎসাহ প্ৰদৰ্শন কৰিছে। মই এইসকল দেখুৱাইছোঁ পুনৰ, এইসকল সকলো ছাত্ৰ ছাত্ৰীয়ে এয়া দেখিছে, ইয়াত একত্ৰিত হৈ তেওঁলোকে আজি এই ধৰণে আনন্দ উৎসাহ প্ৰকাশ কৰিছে, কাৰণ এইখন শিক্ষা প্ৰতিষ্ঠানৰ 100% কলা শাখাটো উত্তীৰ্ণ হৈছে, সেইদৰে বিজ্ঞান শাখাটো 100% উত্তীৰ্ণ হৈছে। আৰু মই পুনৰ জনাব বিচাৰিছোঁ, জ্যোতিৰ্ময় দত্ত তেওঁ 93.80% নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে, যাৰ বাবে তেওঁলোকে সকলোৱে আজি এইধৰণে শিক্ষা প্ৰতিষ্ঠানখনৰ চৌহদত উপস্থিত হৈ আনন্দ উৎসাহ প্ৰকাশ কৰিছে।